হোজাই জিলাৰ লস্কৰ পথাৰত সংঘটিত হৈছে এক মৰ্মান্তিক ঘটনা। পোহনীয়া হাঁহক লৈ দুই ফৌজৰ মাজত সৃষ্টি হয় কাজিয়াৰ সূত্ৰপাত। কাজিয়াৰ ফলস্বৰূপে দাৰ খাপত আহত হৈ চিকিৎসাধীন হয় ইছামুদ্দিন নামৰ এজন ব্যক্তিৰ লগতে তেওঁৰ 17 বছৰীয়া জীয়ৰী আলেখা। জানিব পৰা মতে লস্কৰ পথাৰ তেলতলি অঞ্চলত আব্দুল আজিদ আৰু আব্দুল লতিফ নামৰ দুই যুৱকে তেনে সামান্য কথাতে ইছামুদ্দিন আৰু তেওঁৰ 17 বছৰীয়া জী আলেখাক দাৰে আঘাত কৰে। ঘটনাৰ সংক্ৰান্তত হোজাইৰ লংকা আৰক্ষী চকীত এজাহাৰ দাখিল কৰে ইছামুদ্দিনৰ পৰিয়ালবৰ্গই। এজাহাৰৰ ভিত্তিত দুজনক আটক কৰা হৈছে যদিও আব্দুল আজিদ আৰু আব্দুল লতিফ এতিয়াও পলাতক অৱস্থাত আছে। এই ঘটনাক লৈ স্থানীয় ৰাইজে উচিত তদন্তৰ দাবী জনোৱাৰ লগতে দোষীক শাস্তি প্ৰদানৰ বাবে আৰক্ষীৰ সহায় বিচাৰে। পুখুৰীত গাঁও ধুই আছোঁ, গাঁও ধুই পেলাই আমি চালোঁ ছোৱালীজনী হাঁহ খেদিবলৈ গৈছে, ছোৱালীজনী হাঁহ খেদি আহি আছে, তাৰ ডাঙৰ ল'ৰাটো গৈ পেলাই হেঁচা মাৰি ধৰিলে, ধৰি মেলি পেলাই দিলে বোকাত। কি কাৰণে পেলালে? মানে হাঁহ আনিবলৈ গৈছে, কি কাৰণে পেলাইছে সেইটো দেখা নাই, আমি ই কৰা নাই। পিছত দেখোঁ ছোৱালীজনীক পেলাই দিলে বোকাত। এই লতিফ, লতিফ বুলি ঘৰ ক'ত? এই লগতেই ঘৰ, একেলগতেই। পিছত আমি গৈছোঁ, তাৰ দেউতা গৈছে, দেউতা গৈ পেলাই পিছত তাৰ দেউতা গৈ পেলাই কোৱা কিহৰ কাৰণে মাৰিছা, কোৱা এই তই কি। পিছত তাৰ ল'ৰাকেইটা আৰু কেইটামান আহিছে, জালাল আহিছে, লতিফ আহিছে, আতিফ আহিছে, সবকেইটা আহি পেলাই মাৰি আছে। পিছত আমি পুখুৰীৰ পৰা দেখিছোঁ, মই আহি আছোঁ দৌৰি, আহি পেলাই তেহেঁতক বচাব পৰা নাই। পিছত মোক হাতত মাৰি দিলে বোকা পৰা। পিছত এই মাইকীজনী আৰু এই মতা এটা উঠাই আনিছে। আমি কান্দা শূন্য দৌৰ ফৰিয়া বাঢ়ি আহিছে, আমি বাপচিমনকো জোহে ধৰিছে। তখন এই ৰাবিয়া যে, ৰাবিয়া আমাৰ হালি, হ্যাঁ আহিছে দৌৰ ফৰি আহে কৈ আছে, বাইছাত ইছা মন্দিৰে আলিকাৰে আৰু সৰিবলৈ মাৰি আছে, মাৰি আছে গাড়ী মাৰি এই মাৰছে লতিফ, আতিফ, জালাল, তারপরে জামাই একটা, তারা এই চারজনে মারছে আর কি, মাইরিয়া গাইরা থাকছে। তা আমি বললাম কোন হানো, করলে যে অমুক জায়গা, আমি তুমি কিবা দেখছো, করলে আমি কুসকুনি ভাড়ে গোসল করবার আইছিলাম, তারা দাউলা ডিল লইয়া আয়া তা করে মারছে। মানে আমি বেড়ি মানুষ একলা কিবা যাই, জানছে যাই অল্প, ওর দৌড় ভরে আইসি আয়া দেহি ফেহের মধ্যে গাইরিয়া থই দিছে। তা করে দাউদা কুবাইয়া লাডিদা সাফলদা বেরিয়া বুড়িয়া একের ফেহের মধ্যে গাইরিয়া থইছে। পরে রাইজে কিছু চান্দা কালেকশন করিয়া এই এলাকার কিছু চিকিৎসা করা হয়েছে। আর এই ইসামুদ্দি যে, ইসামুদ্দির 2,80,000 টাকা গেছে গা হসপিটাল। তারপরে এটা কোনো রাইজে কোনো অ্যাকশন লইছে না, গড় বন্ধক দিছে, মাটির দলিল দেওয়া টেহা লইছে, টেহা লইয়া হাইরা 1,80,000 টাকার চিকিৎসা করছে, তেও তারা কোনো পার পাইতেছে না, আর থানা কোনো অ্যাকশন লইতেছে না। এতিয়া আমি লঙ্কা থাকো, ইয়ার মানুষবিলাক কেনকা ভাল না বেয়া মই জানো। ইয়াতে মোৰ দোকান আছে এতিয়া বৰ্তমান, ইয়াতে মই বিজনেছ কৰি খাই আছোঁ। আৰু জালাল মানুহজন যে কেনেকুৱা, জন্মৰ পৰা মই চিনি পাওঁ। আগত আছিলে পাঞ্চালি, পিছত গৈছে তেন্তুলি, তাতো মানুহে খেদালে, তাৰ পৰাও খেদালে, এতিয়া ইয়াত আহিছোঁ, ইয়াতো মানুহক হেৰি কৰি আছে, চফাই কৰি আছে। মানুহৰ লগত কেনেকুৱা কি কৰি আছে আমি চব গম পাই আছোঁ। মইতো থানাৰ অফিচাৰক হেৰি মই কৈছিলোঁ এই কথা, কিন্তু পিছত কি কৰিলে মই তাৰো একো গম নাপাওঁ। হোজাইৰ পৰা কেমেৰা পাৰ্চন জিতেন শৰ্মাৰ সৈতে সঞ্জিত চৰকাৰৰ ৰিপৰ্ট, নেক্সা নিউজ, গুৱাহাটী।